Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। মই এটা শব্দৰ বিষয়ে আলোচনা কৰিব খুজিছোঁ এইটো ভিডিঅ'ত আৰু শব্দটো হৈছে LET লেট। তো লেট মানে কি এইটো যদি প্ৰশ্ন কৰা হয় দেখা যায় যে কিছুমান সেন্টেন্সত আমি লেট ব্যৱহাৰ কৰোঁ কিন্তু লেটৰ কোনো প্ৰত্যক্ষ অৰ্থ তাত আমি নাপাওঁ। আনহাতে কিছুমান সেন্টেন্সত লেটৰ আমি প্ৰত্যক্ষ অৰ্থ এটা পাওঁ। মই প্ৰথমতে অৰ্থ থকা লেটটোৰ বিষয়ে আলোচনা কৰিব খুজিছোঁ য'ত লেটৰ অৰ্থ হৈছে দিয়া। এতিয়া কথা হ'ল গিভ মানেও দিয়া। গতিকে ডিফাৰেন্সটো কি গিভ আৰু লেটৰ মাজত? দেখা যায় যে গিভ বুলি ক'লে দিয়া হয় কিন্তু কিবা এটা বস্তু দিয়া। ভিতৰৰ মিনিংটোৱে এইটো। যেনেকৈ গিভ মি 5 rupees, মোক 5 টকা দিয়া। তো ইয়াত কিবা এটা বস্তু দিব লাগিব। হ'ব পাৰে আই উইল গিভ ইউ এন আইডিয়া, মই তোমাক এটা আইডিয়া দিম। তো ইয়াতো মই কিবা এটা দিছোঁ, নেদেখা বস্তু হ'লেও। গতিকে কিবা এটা দিলে তেতিয়া আমি গিভ ব্যৱহাৰ কৰোঁ। তো গিভ মানে দিয়া, ব্ৰেকেটৰ ভিতৰত ভাবি ল'ব পাৰোঁ যে কিবা এটা বস্তু দিয়া। আনহাতে লেট মানেও দিয়া, কিন্তু লেট মানে কি ব্ৰেকেটত ভাবি ল'ব লাগিব যে লেট মানে দিয়া, কিন্তু লেট মানে কি কিবা এটা কৰিবলৈ দিয়া। যেনেকৈ তাক যাবলৈ দিয়া, লেট হিম গো। তো আমি একো বস্তু দিব নালাগে, কিবা এটা কামহে কৰিবলৈ দিছোঁ, তেতিয়া লেটৰ ব্যৱহাৰ হয়। মন কৰিবলগীয়া যে লেটৰ পাষ্ট পাৰ্টিচিপললৈকে একেই থাকে স্পেলিংটো, লেট লেট লেট। প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল একেই থাকে। তো এই দিয়া মিনিং যিটো আছে লেটৰ, এইটো মিনিঙেৰে আমি কেনেকুৱা চেণ্টেন্স বনাওঁ মই দেখুৱাই দিছোঁ এক্সাম্পল সহকাৰে। কথা হ'ল যে তাক যাবলৈ দিয়া নাইবা তাক যাবলৈ দিবা, দুইটা মিনিঙে হয় লেট হিম গো। তো তাক যাবলৈ নিদিবা, ডোণ্ট লেট হিম গো, তেনেকুৱা হ'ব পাৰে। তাক কোনে যাব দিছে, হু হেজ লেট হিম গো। লেটৰ পাষ্ট পাৰ্টিচিপল লেটেই হয় নহয়। মই তাক যাব দিছোঁ, আই হেভ লেট হিম গো, তেনেকুৱা হ'ব পাৰে। এইটো হ'ল লেটৰ ব্যৱহাৰ য'ত ইয়াৰ অৰ্থ থাকে। অৰ্থটো হৈছে কিবা এটা কৰিবলৈ দিয়া। আৰু হ'ব পাৰে মই তোমাক সোনকালে যাবলৈ দিম, আই উইল লেট ইউ গো আৰ্লি, তেনেকুৱা হ'ব পাৰে। এইটো হ'ব পাৰে। আৰু তাৰপিছত হ'ব পাৰে যে মায়ে মোক যাবলৈ দিছিল। তো দিছিল হ'লেও মাই মাদাৰ লেট মি গো, মায়ে মোক যাবলৈ দিছিল। ইয়াতো আমি কিন্তু লেটেই ব্যৱহাৰ কৰিছোঁ, কাৰণ এইটো লেট প্ৰেজেণ্ট নহয়, কিন্তু পাষ্ট ব্যৱহাৰ হৈছে ইয়াত, তেনেকুৱা হয়। আনহাতে লেটৰ এনেকুৱা ব্যৱহাৰো আছে য'ত আমি লেটৰ প্ৰত্যক্ষ অৰ্থ নাপাওঁ। তেনেকুৱা চেণ্টেন্সবিলাক মই কৈ দিছোঁ লাগিলে। এটা হ'ল যে যাওঁ বোলা, লেটছ গো। খাওঁ বোলা, লেটছ ইট। তো ইয়াত লেটৰ প্ৰত্যক্ষ অৰ্থ পাবলৈ নাই, মনত ৰাখিব লাগিব কথাটো চেণ্টেন্সবিলাক। তো কাৰোবাক আমি যদি লগ ধৰোঁ কিবা এটা কৰিবলৈ, যাওঁ বোলা, লেটছ গো, ঠিক আছে। ঠিক সেইদৰে লুডু খেলোঁ দিয়া, লেটছ প্লে লুডু। বোলা নাইবা দিয়া এনেকুৱা ধৰণে কোৱা যায় নহয়। আমি লগ ধৰিলে তেতিয়া এই লেটৰ ব্যৱহাৰটো হ'ব পাৰে। আৰু এনেকুৱা হ'ব পাৰে যে কিবা এটা নকৰিবলৈ লগ ধৰিছোঁ, যেনেকৈ লেটছ নট গো টুডে, আজি নাযাওঁ দিয়া। লেটছ নট প্লে লুডু, লুডু নেখেলোঁ দিয়া। তেনেকুৱা ঠাইতো আমি লেটৰ ব্যৱহাৰ কৰিব পাৰোঁ। তাৰপিছত আৰু এটা কনফিউজিং কথা থাকে যে দেখা যাওক। দেখা যাওক বুলি ক'লে কি হয়, বহুতে এইটো হয়তো মনলৈ আহিছে চেণ্টেন্সটো, লেটছ চি, দেখা যাওক। তো ইয়াত দুটা কথা আহি পৰে। কথা হয় যে লেটছ চিও হ'ব পাৰে দেখা যাওক, নাইবা লেট মি চিও হ'ব পাৰে দেখা যাওক। কথাটো এনেকুৱা যে তুমি আৰু মই নাইবা আৰু কোনোবা আছে লগত, আমি একেলগে ক'ৰবালৈ যোৱা কথা আছিলে, কিন্তু বৰষুণ দিয়াৰ এটা লক্ষণ দেখা গৈছে। মই যদি কওঁ যে বৰষুণে দিব দেখোন, কি কৰিবা এতিয়া? তো তেতিয়া তুমি ক'ব পাৰা যে লেটছ চি, দেখা যাওক। যদি বৰষুণ নিদিয়ে যাম, নহ'লে দিলে নাযাওঁ আৰু, তেনেকুৱা অৰ্থত। গতিকে এইটো হৈছে কি লেটছ চি। লেটছ বুলি কিয় কৈছে? লেটছ মানে হৈছে লেট আছ। লেট আছ মানে কি তুমি মই সকলোৱে লগ লাগি যাম নহয়, সেইকাৰণে লেটছ ব্যৱহাৰ কৰা হৈছে ইয়াত।
কিন্তু তুমি অকলেহে কৰবালৈ যাবা কিন্তু বৰষুণ দিওঁ দিওঁ এটা অৱস্থা হৈছে মই সুধিছোঁ তুমি কি কৰিবা যাবানে নাই তুমি কৈছা যে লেট মি সি দেখা যাওক চাওঁ তো তেতিয়া কিন্তু লেট মি সিহে হ'ব কাৰণ এইটো তোমাৰ নিজা কথা তাৰ লগত কোনো বেলেগ তোমাৰ লগত কোনো বেলেগ মানুহ আৰু নাই তো লেট মি সি অ'কে তো লগাই দিব পাৰা যেনেকৈ লেট মি সি হোৱাট হেপেন্স কি হয় দেখা যাওক অ'কে আৰু শেষত মই তোমাক খবৰ দিম আই উইল ইনফৰ্ম ইউ ঠিক আছে কিন্তু মই যদি কওঁ যে মই তোমাক জনাম তেতিয়া কিন্তু আই উইল লেট ইউ ন' এইটোহে হ'ব নাইবা মই যদি কওঁ যে মোক তুমি খবৰ দিবা প্লিজ ইনফৰ্ম মি কিন্তু মই যদি কওঁ যে তুমি মোক জনাবা প্লিজ লেট মি ন' মোক আগতীয়াকৈ জনাবা প্লিজ লেট মি ন' বিফ'ৰ হেণ্ড প্লিজ লেট মি ন' বিফ'ৰ হেণ্ড এনেকুৱা হ'ব তো এইটো ভিডিঅ'টো মানে থেংক ইউ ছ' মাছ লগ পাম পুনৰ বাই